নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আমাৰ নেক্সট পাৰ্টলৈ আহিছোঁ। তো আজি আমি নেক্সট পাৰ্টৰ বিষয়ে আমি আলোচনা কৰিম। কি কুৱেশ্যন আছে, কুৱেশ্যনৰ অপশ্যনসমূহ কি হ'ব আৰু এনচাৰসমূহ কি হ'ব সেই বিষয়ে আমি আলোচনা কৰিম। আৰু আপোনালোকে যদি আগৰ 4টা পাৰ্ট দেখা নাই তেতিয়াহ'লে আপোনালোকে প্লে'লিষ্টত গৈ আগৰ 4টা পাৰ্ট চাব পাৰে। আৰু আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত যদি জইন হয় তেতিয়াহ'লে আপোনালোকে সম্পূৰ্ণ PDF বিনামূলীয়াকৈ পাই যাব। এতিয়া আমি আমাৰ প্ৰথম কুৱেশ্যনটো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটোত দিয়া আছে বানাসুৰ প্ৰাচীন অসমৰ কোন ঠাইৰ শাসক আছিল? ক প্ৰাগজ্যোতিষপুৰ, খ শোণিতপুৰ, গ কুণ্ডিল, ঘ কামৰূপ। শুদ্ধ উত্তৰটো হৈছে খ শোণিতপুৰ। বানাসুৰ শোণিতপুৰৰ শাসক আছিল। তাৰ পিছৰ কুৱেশ্যনটো হৈছে বিখ্যাত মহাভাৰতৰ যুদ্ধত কোনগৰাকী অসমৰ ৰজাই অংশগ্ৰহণ কৰিছিল? অৰ্থাৎ তেতিয়া আছিল প্ৰাগজ্যোতিষপুৰ অসম বৰ্তমান নাম। গতিকে কোনগৰাকী অসমৰ ৰজাই অংশগ্ৰহণ কৰিছিল? ক ভাস্কৰ বৰ্মন, খ ভীষ্মক, গ নৰক, ঘ ভগদত্ত। উত্তৰ হৈছে ভগদত্ত। তাৰ পিছৰ কুৱেশ্যনটো হৈছে বান ৰজাৰ জীয়ৰী উষাক কোনে বিয়া কৰাইছিল? ক আছে শ্ৰীকৃষ্ণই, খ আছে বলভদ্ৰই, গ আছে অনিৰুদ্ধই, ঘ আছে শিৱই। তো শুদ্ধ উত্তৰ হৈছে গ অনিৰুদ্ধই। তাৰ পিছৰ কুৱেশ্যনটো হৈছে আমাৰ যে বান ৰজাৰ জীয়ৰী উষাৰ স্বামী কোন আছিল? গতিকে এইটো আৰু ওপৰৰ এনচাৰটো একে হ'ব। ক আছে প্ৰসেন, খ আছে অনিৰুদ্ধ, গ আছে বলোৰাম আৰু ঘ আছে শ্ৰীকৃষ্ণ। তো শুদ্ধ উত্তৰটো হৈছে খ অনিৰুদ্ধ। তাৰ পিছৰ কুৱেশ্যনটো হৈছে তন্ত্ৰ শব্দৰ অৰ্থ কি? তন্ত্ৰ আমি নাম শুনিছোঁ, গতিকে এই তন্ত্ৰ শব্দটোৰ অৰ্থ কি? ক আছে বৃদ্ধি কৰা, অপশ্যন খ আছে শাসনক বুজোৱা, অপশ্যন গ আছে তন্ত্ৰ মন্ত্ৰ বুজোৱা আৰু খ আছে এটাও শুদ্ধ নহয়, অৰ্থাৎ ওপৰৰ এটাও শুদ্ধ নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক বৃদ্ধি কৰা। তন্ত্ৰ হৈছে বৃদ্ধি কৰা। তাৰ পিছৰ কুৱেশ্যনটো আমাৰ আহিব যে ভূঞা শব্দৰ অৰ্থ কি? ভূঞা আমি নাম শুনিছোঁ, গতিকে ভূঞা হৈছে এটা উপাধি। গতিকে আগতে ভূঞা বংশ আছিল, যেনেকৈ পাল বংশ আছিল তেনেকৈ ভূঞা বংশও আছিল আগতে। ভূঞা ৰজা আছিল। গতিকে এই ভূঞা শব্দৰ অৰ্থ কি? ভূঞা কি? অপশ্যন ক দিয়া আছে মাটিৰ মালিক, খ দিয়া আছে ধৰ্ম প্ৰচাৰক, গ দিয়া আছে এটা জাতি আৰু ঘ দিয়া আছে ৰজাৰ মন্ত্ৰী। তো শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ক মাটিৰ মালিক। ভূঞা হৈছে মাটিৰ মালিক। ভূঞা শব্দৰ অৰ্থটো হৈছে মাটিৰ মালিক। আমাৰ তাৰ পিছৰ কুৱেশ্যনটো হৈছে মানৰ তৃতীয় আক্ৰমণ কোন চনত হৈছিল? অৰ্থাৎ মানে যেতিয়া তৃতীয় আক্ৰমণ কৰিছিল, অসম আক্ৰমণ কৰিছিল, গতিকে মানৰ তৃতীয় আক্ৰমণ কোন চনত হৈছিল? তো অপশ্যন ক দিয়া আছে 1819 চনত, অপশ্যন খ দিয়া আছে 1821 চনত, অপশ্যন গ দিয়া আছে 1822 চনত আৰু অপশ্যন ঘ দিয়া আছে 1823 চনত। গতিকে শুদ্ধ উত্তৰটো হৈছে 1821 চনত। গতিকে মানে তৃতীয়বাৰৰ বাবে আক্ৰমণ কৰিছিল কিমান চনত? 1821 চনত। তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে কোনজন ৰজাই কমতাপুৰত ৰাজধানী পাতি কমতেশ্বৰ উপাধি গ্ৰহণ কৰিছিল? কোনজন ৰজাই কমতাপুৰত ৰাজধানী পাতি কমতেশ্বৰ উপাধি গ্ৰহণ কৰিছিল? অপশ্যন ক দিয়া আছে দুৰ্লভ নাৰায়ণ, অপশ্যন খ দিয়া আছে ধৰ্মনাৰায়ণ, অপশ্যন গ দিয়া আছে সিন্ধু ৰায় আৰু অপশ্যন ঘ দিয়া আছে সন্ধ্যা। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ সন্ধ্যা। কমতেশ্বৰ উপাধি কোনে লৈছিল? সন্ধ্যা। তাৰ পিছৰ কুৱেশ্যনটো হৈছে প্ৰাচীন কামৰূপৰ ৰজা বা প্ৰাচীন অসমৰ যি ৰজা আছিল আগতে, যে ৰজা ভগদত্ত
এই ভগদত্তৰ বীৰত্ব আৰু মৃত্যুৰ কথা উল্লেখ থকা মহাভাৰতৰ পৰ্বটো কি যে কোনটো পৰ্বত ভগদত্তৰ বীৰত্বৰ আৰু মৃত্যুৰ কথা উল্লেখ আছে অপশ্যন ক দিয়া আছে ভীষ্ম পৰ্ব অপশ্যন খ দিয়া আছে কৰ্ণ পৰ্ব অপশ্যন গ দিয়া আছে বন পৰ্ব আৰু অপশ্যন ঘ দিয়া আছে ওপৰৰ এটাও নহয় গতিকে শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ কৰ্ণ পৰ্বত ভগদত্তৰ বীৰত্বৰ কথা উল্লেখ আছে তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে মানৰ দ্বিতীয় আক্ৰমণ কোন চনত হৈছিল মানে দ্বিতীয়বাৰৰ বাবে কোন চনত আক্ৰমণ কৰিছিল তৃতীয় চনত আমি পালোঁ তৃতীয়বাৰৰ বাবে আক্ৰমণ কৰিছিল 21 চনত 1821 চনত গতিকে দ্বিতীয়বাৰৰ বাবে কোন চনত আক্ৰমণ কৰিছিল 1819 চন 1821 চন 1822 চন 1823 চন গতিকে যিহেতু আমি তৃতীয় আক্ৰমণটো জানো গতিকে শুদ্ধ উত্তৰটো আমি অট'মেটিকেলি গম পাম 1819 চন হ'ব কাৰণ তৃতীয় আক্ৰমণ যদি 1821 চন হয় নিশ্চয় দ্বিতীয় আক্ৰমণটো তাৰ পিছতে হ'ব তাৰ আগতে হ'ব এইবোৰ কথা কিছুমান মনত ৰাখিব মনত ৰাখিলে আপোনালোকৰ কিছুমান উত্তৰ আপোনালোকৰ এনেই মনত থাকিব গতিকে এইটো উত্তৰটো হৈছে যে 1819 চন তাৰ পিছৰ কুৱেশ্যনটো হৈছে যে ইতিহাস প্ৰসিদ্ধ কমতাপুৰ ৰাজ্যৰ প্ৰথমগৰাকী ৰজা কোন আছিল ইতিহাস প্ৰসিদ্ধ কমতাপুৰ ৰাজ্যৰ প্ৰথমগৰাকী ৰজা কোন আছিল অপশ্যন ক আছে সন্ধ্যা অপশ্যন খ আছে হিন্দুৰায় অপশ্যন গ আছে আৰিমত্ত আৰু অপশ্যন ঘ আছে মৃগাংক তো উত্তৰটো হৈছে অপশ্যন ক সন্ধ্যা গতিকে এই উত্তৰটো আপোনালোকে আগৰ যিটো উত্তৰ আছিল যে কমতাপুৰত ৰাজ্য স্থাপন কৰাৰ পাছত তাতে কমতেশ্বৰ উপাধি কোনে লাভ কৰিছিল লৈছিল কমতেশ্বৰ উপাধি তেতিয়া সেই উত্তৰটো যিহেতু কি হয় সন্ধ্যা হয় গতিকে এইটো উত্তৰ কি হ'ব সন্ধ্যা হ'ব গতিকে তেনেকুৱা ধৰণে কিছুমান কুৱেশ্যনৰ এনচাৰ আপোনালোকে মনত ৰাখিব পাৰিব যে কমতাপুৰত যেতিয়া ৰাজধানী পাতাৰ পিছত কমতেশ্বৰ উপাধি তেওঁৱে লৈছিল গতিকে তেওঁৱে কি হ'ব প্ৰথমগৰাকী সেই ঠাইৰ ৰজা পাতিয়েই যিহেতু লৈছিল গতিকে যিহেতু পাতাৰ পিছত নহয় পাতিয়ে সেই বছৰে লৈছিল সেইকাৰণে এইটো উত্তৰটো তেনেকৈ আমি মিলাব পাৰোঁ গতিকে আজিৰ ভিডিঅ'টো আৰু বিশেষ দীঘল নকৰোঁ আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ নেক্সট আমি ভিডিঅ' অতি সোনকালে আপলোড কৰিম আপোনালোকে যদি ভিডিঅ'কেইটা ভাল লাগি থাকে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব এনেধৰণৰ নতুন ভিডিঅ' আৰু পাই থাকিবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি থ'ব ধন্যবাদ